নমস্কাৰ স্বাগতম জনাইছোঁ নিবাৰণ অসম চেনেলটোলৈ মহিলাসকলৰ বাবে ভাল খবৰ এটা ওলাই আহিছে মহিলাসকলে পশুপালনৰ বাবে তেওঁলোকে দহ হাজাৰ টকা লাভ কৰিব মহিলাসকলে পশুপালনৰ বাবে এই দহ হেজাৰ টকাটো কিদৰে তেওঁলোকে লাভ কৰিব লগতে কিদৰে আবেদন কৰিব সকলো তথ্য আপোনালোকক জনাই দিম ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আপোনালোকে যদি প্ৰথমবাৰৰ বাবে এইটো চেনেলত আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো বুজাই দিব আপোনালোকে পশুপালনৰ বাবে আবেদন কৰিবলৈ হ'লে এখন দৰখাস্ত লিখিব লাগিব প্ৰথমতে আপোনালোকক দৰখাস্তখন কিদৰে লিখিব তাৰ বিষয়ে মই জনাই দিম আপোনালোকে এখন বহিৰ পাঠ ল'ব আৰু লিখিব প্ৰতি মাননীয় আৰু আপোনালোকে লিখিব ই এম মহোদয় শ্ৰীযুত আৰু আপোনালোকে আপোনাৰ সমষ্টিৰ ই এম মহোদয়ৰ নামটো লিখি দিব আৰু তলত আপোনালোকে লিখিব পশুপালন বিভাগ বি টি আৰ কোকৰাঝাৰ মোৰ যিহেতু জিলা বাক্স হয় সেইবাবে মই বি টি আৰ কোকৰাঝাৰ লিখিছোঁ আপোনালোকৰ কি হয় আপুনি লিখিব আৰু তলত আপোনালোকে লিখিব বিষয় পশুপালনৰ বাবে আবেদন আৰু লগতে আপোনালোকে দিনাংক লিখি আপোনাৰ জমা দিয়া তাৰিখটো আপুনি লিখি দিব আৰু তলত আপোনালোকে লিখিব মহাশয় সন্মানপূৰ্বক নিবেদন যে মই যিজন মহিলাই আবেদন কৰিব বিচাৰিছে তেওঁৰ নামটো লিখিব গাঁওখনৰ নামটো লিখি গাঁৱৰ এগৰাকী স্থায়ী বাসিন্দা আৰু আপোনালোকে দাড়ি এডাল দিব দি কিনে লিখিব মই এগৰাকী অতি দৰিদ্ৰ পৰিয়ালৰ লগ হিচাপে জীৱন নিৰ্বাহ কৰি আহিছোঁ আৰু আপোনালোকে দাড়ি এডাল দিব আৰু লিখিব সেয়েহে পশুপালন আঁচনিৰ জৰিয়তে পশুপালন কৰি স্বাৱলম্বী হ'ব বিচাৰোঁ আৰু আপুনি দাড়ি এডাল দিব আৰু তলত আপোনালোকে লিখিব গতিকে দয়ালু মহোদয় মোক পশুপালন আঁচনিৰ দ্বাৰা মোৰ এই দৰিদ্ৰ পৰিয়ালটোক উপকাৰ সাধন কৰে যেন আৰু আপোনালোকে লিখিব এয়া মোৰ মহোদয়ৰ ওচৰত প্ৰাৰ্থনা আৰু তলত আপোনালোকে ইটি বুলি লিখিব আপোনাৰ বিশ্বাসী আৰু তলত আবেদনকাৰীজনৰ নামটো লিখিব লগতে গাঁওখনৰ নামটো লিখিব লগতে ডাকঘৰৰ নামটো লিখিব লগতে আপোনাৰ জিলাখনৰ নামটো লিখি দিব ব্ৰেকেটত অসম বুলি লিখি তলত আপুনি পিন নম্বৰটো লিখি দিব আপোনাৰ আপুনি এই দৰ্খাস্তখন মই লিখাৰ দৰে আপোনালোকে লিখিব পাৰে অন্যথা আপুনি আপোনাৰ ইচ্ছামতে আপুনি দৰখাস্তখন লিখিব পাৰিব আৰু আপোনালোকে এই দৰখাস্তখন ভেৰিফাই কৰি ল'ব লাগিব অৰ্থাৎ আপোনালোকে এই দৰখাস্তখনলৈ আপোনাৰ সমষ্টিৰ ই এম মহোদয়ৰ পৰা আপুনি চিল ষ্টাম্প মাৰি চহি লৈ আহিব লাগিব আৰু লগতে মহিলাগৰাকীৰ পাছপ'ৰ্ট চাইজৰ দুকপি ফটো ভোটাৰ আইডি পান কাৰ্ড আধাৰ কাৰ্ড আছে যদি দিব লগতে তেওঁৰ বেংকৰ পাছবুকখন দিব আৰু লগতে আপোনালোকে এই দৰ্খাস্তখনৰ লগত ডকুমেণ্টকেইটা গাঁঠি দি জমা দিব লাগিব আপোনাৰ জিলাৰ ভেটেনেৰী অফিচত আপুনি জমা দিব আৰু জমা লোৱা অফিচাৰজনে আপোনালোকক সুধিব আপোনালোকে কি পশুপালন কৰি আপোনালোকে স্বাৱলম্বী হ'ব বিচাৰিছে আপোনালোকেতো জানেই পশুপালন মানে কি আৰু আপোনালোকে ক'ব হাঁহ কুকুৰা গৰু ছাগলী গাহৰি ইত্যাদি আপোনালোকে যি পশুপালন কৰিব বিচাৰে সেইটো নামটো কৈ দিব আৰু অফিচাৰজনে আপোনালোকক প্ৰুফ হিচাপত এখন কাগজ লিখি দিব আৰু আপোনালোকৰ ঘৰত পোন্ধৰ বিছদিনমান পিছত অফিচৰ ফালৰ পৰা আপোনালোকৰ ঘৰত ছাৰ্ভে কৰিবলৈ আহিব আৰু যদি আপোনালোকে পাব লগা হয় তেতিয়াহ'লে আপোনাৰ নিজৰ একাউণ্টত আপুনি টকাখিনি লাভ কৰিব আৰু আপোনালোকে সেই টকাখিনি ঘূৰাই দিব নালাগে আজিলৈ এইখিনিয়ে আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে এতিয়ালৈকে যদি আপোনালোকে এইটো চেনেল ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো বজাই দিব ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ